নমস্কাৰ সাবলৈ আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং আজি 7 অক্টোবৰ শনিবাৰ আৰু আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এই মুহূৰ্তত দিব লৈছোঁ ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ এবাৰ লাখ লাখ শিক্ষকলৈ শেষ সকিয়নি শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ চৰকাৰে নিয়মিত দৰমহা দি আহিছে যিহেতু শিক্ষকসকলেও নিজৰ কৰ্তব্য পালন কৰিব লাগিব শিক্ষা সেতুৰ এপৰ জৰিয়তে শিক্ষক আৰু শিক্ষাৰ্থীৰ ওপৰত নজৰ ৰাখিছে চৰকাৰে 90% শিক্ষক আৰু ছাত্ৰৰ উপস্থিতি উপলব্ধ হৈছে শিক্ষা সেতু এপত প্ৰতিখন বিদ্যালয়ৰ শিক্ষক ছাত্ৰৰ উপস্থিতি এতিয়া মই মোবাইলৰ জৰিয়তে জানিবলৈ সক্ষম হৈছোঁ কোনো বিদ্যালয়ৰ কোনো এজন ছাত্ৰ বিদ্যালয়ত উপস্থিত থকা নথকা কথাও এতিয়া মই গম পাওঁ বৰপেটাত প্ৰায় 11 শতাধিক শিক্ষক উপস্থিত নাই লোকেশ্যন নোপোৱা অভিযোগ মিছা বুলি প্ৰকাশ ৰণোজ পেগুৰ বিদ্যালয়লৈ নোযোৱা শিক্ষকসকলেই শিক্ষা সেতু এপক লৈ আপত্তি কৰিছে বুলি মন্তব্য ৰণোজ পেগুৰ শিক্ষকসকলৰ অনুপস্থিতিৰ কাৰণ বিশ্লেষণৰ নিৰ্দেশ শিক্ষা বিষয়াক আৰু এবাৰ ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে ৰাজ্যৰ লাখ লাখ শিক্ষকসকললৈ শেষ সকিয়নি প্ৰদান কৰিছে ৰণোজ পেগুৱে শিক্ষা সেতুৰ এপক লৈ কয় যিসকল শিক্ষক স্কুলত নাযায় তেওঁলোকে শিক্ষা সেতু এপক লৈ আপত্তি কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ মন্তব্য দিবলৈ চোৱা এটা গুৰুত্বপূৰ্ণ খবৰ SC OBCক লৈ এটা ডাঙৰ খবৰ SC SC OBCসকলৰ বাবে ডাঙৰ খবৰ সকলো ধৰণৰ চৰকাৰী বিভাগৰ অস্থায়ী চাকৰিত SC SC OBCয়ে লাভ কৰিব সংস্থাপন উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কে অৱগত কৰিলে কেন্দ্ৰ চৰকাৰে সকলো মন্ত্ৰালয়লৈ ইতিমধ্যে কেন্দ্ৰ চৰকাৰে প্ৰেৰণ কৰিছে নিৰ্দেশনা ঠিকাভিত্তিক চাকৰিৰ ক্ষেত্ৰত SC SC OBCৰ বাবে সংৰক্ষণৰ সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ নিৰ্দেশ 45 দিন বা তাতকৈ অধিক দিনৰ অস্থায়ী চাকৰি থাকিব সংৰক্ষণৰ ব্যৱস্থা ইমৰাণ আহমেদ নামৰ সামাজিক কৰ্মীজনে উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল PIL SC SC OBCসকলৰ বাবে এটা ডাঙৰ খবৰ SC SC OBC থকাসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ সকলো ধৰণৰ চৰকাৰী বিভাগৰ অস্থায়ী চাকৰিত SC SC OBCয়ে লাভ কৰিব সংৰক্ষণ উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কে অৱগত কৰিলে কেন্দ্ৰীয় চৰকাৰে সকলো মন্ত্ৰালয়লৈ ইতিমধ্যে কেন্দ্ৰ চৰকাৰে প্ৰেৰণ কৰিছে নিৰ্দেশনা ঠিকাভিত্তিক চাকৰিৰ ক্ষেত্ৰত SC SC OBCৰ বাবে সংৰক্ষণৰ সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ নিৰ্দেশ 45 দিন বা তাতোকৈ অধিক দিনৰ অস্থায়ী চাকৰিত থাকিব সংৰক্ষণৰ ব্যৱস্থা ইমৰাণ আহমেদ নামৰ সমাজকৰ্মীজনে উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল PIL আৰু তাকে লৈ উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনা দিবলৈ চোৱা এটা ব্ৰেকিং নিউজ বিনামূলীয়া সুবিধা ঘোষণাক লৈ চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ চৰকাৰে ঘোষণা কৰা বিনামূলীয়া আঁচনি সুবিধাক লৈ অসন্তুষ্ট দেশৰ উচ্চতম ন্যায়ালয় নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক দলে ঘোষণা কৰা বিনামূলীয়া সা সুবিধাক লৈ জাননী উচ্চতম ন্যায়ালয়ৰ বিনামূলীয়া আঁচনি সুবিধা ঘোষণা সন্দৰ্ভত মধ্যপ্ৰদেশ ৰাজস্থান চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় চৰকাৰকো জাননী প্ৰেৰণ 4 সপ্তাহৰ ভিতৰত ন্যায়ালয়ক উত্তৰ দিব লাগিব নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়া আঁচনি সা সুবিধা ঘোষণাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল এখন আবেদন সাধাৰণ জনতাক প্ৰলোভন দিবলৈ দেশৰ জনতাৰ কৰৰ টকা প্ৰয়োগ হয় দেশৰ কৰদাতাসকলৰ টকা বিনামূলীয়া আঁচনি সুবিধাৰ প্ৰদানৰ নামত খৰচ হয় আগন্তুক নিৰ্বাচনৰ পূৰ্বে ৰাজস্থান মধ্যপ্ৰদেশ চৰকাৰে জনতাৰ বাবে ঘোষণা কৰিছে বহু বিনামূলীয়া সুবিধা আবেদনত জনতাৰ কৰৰ টকাৰে চৰকাৰে বিনামূলীয়া সামগ্ৰী আঁচনি প্ৰদানৰ অভিযোগ উত্থাপন কৰিছে চৰকাৰে ঘোষণা কৰা বিনামূলীয়া আঁচনি সুবিধাক লৈ অসন্তুষ্ট দেশৰ উচ্চতম ন্যায়ালয়ৰ নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক দলে ঘোষণা কৰা বিনামূলীয়া সা সুবিধাক লৈ জাননী উচ্চতম ন্যায়ালয়ৰ বিনামূলীয়া আঁচনি সুবিধা ঘোষণাৰ সন্দৰ্ভত মধ্যপ্ৰদেশ ৰাজস্থান চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় চৰকাৰকো জাননী প্ৰেৰণ উচ্চতম ন্যায়ালয়ৰ 4 সপ্তাহৰ ভিতৰত ন্যায়ালয়ক উত্তৰ দিব লাগিব নিৰ্বাচন আয়োগ আৰু কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়া আঁচনি সা সুবিধা ঘোষণাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল এখন আবেদন সাধাৰণ জনতাক প্ৰলোভন দিবলৈ দেশৰ জনতাৰ কৰৰ টকা প্ৰয়োগ হয় বুলি উচ্চতম ন্যায়ালয়ৰ মন্তব্য দেশৰ কৰদাতাসকলৰ টকা বিনামূলীয়া আঁচনি সুবিধা প্ৰদানৰ নামত খৰচ হয় আগন্তুক নিৰ্বাচনৰ পূৰ্বে ৰাজস্থান মধ্যপ্ৰদেশ চৰকাৰে জনতাৰ বাবে ঘোষণা কৰিছে বহু বিনামূলীয়া আঁচনি আবেদনত জনতাৰ কৰৰ টকাৰে চৰকাৰে বিনামূলীয়া সামগ্ৰী দিয়াৰ অভিযোগ
দিবলৈছো পৰৱৰ্তী খবৰ 20,000 শিক্ষকৰ হুংকাৰ এইবাৰ 20,000 শিক্ষক একত্ৰিত হৈ অসম কপুৱাৰ হুংকাৰ 20,000 শিক্ষকে কপাব দিশপুৰ এই মুহূৰ্তত জনাইছো আন এটা ব্ৰেকিং নিউজ দিশপুৰ কপাবলৈ হাজু ৰাজ্যৰ 20,000 শিক্ষক পুনৰ প্ৰতিবাদত বহিব 20,000 অপ্ৰাদেশিকৃত শিক্ষক সমাজ 20 অক্টোবৰৰ সময়সীমা বান্ধি দিলে অসম চৰকাৰক আৰু তাৰ ভিতৰতেই হ'ব প্ৰতিবাদী কাৰ্যসূচী 2,319খন অপ্ৰাদেশিকৃত বিদ্যালয়ৰ শিক্ষকৰ এই হুংকাৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতো বাৰে বাৰে চৰকাৰে প্ৰতাৰণা কৰাৰ অভিযোগ এইসকল শিক্ষকৰ অস্বীকৃতিপ্ৰাপ্ত বিদ্যালয়লৈ অৱনমিত কৰিলে এইসমূহ বিদ্যালয়ক আনকি কৰ্তন কৰা হ'ল মধ্যাহ্ন ভোজন বিনামূলীয়া পাঠ্যপুথি সেইবাবে কৰিব প্ৰতিবাদ 20 অক্টোবৰৰ পূৰ্বে সমস্যা সমাধান নকৰিলে দিশপুৰ ঘেৰাও কৰি সাব্যস্ত কৰিব তীব্ৰ প্ৰতিবাদ দিশপুৰ কপাবলৈ এইবাৰ সাজু হৈছে ৰাজ্যৰ 20,000 শিক্ষক দিবলৈ এটা ভাল খবৰ কন্যা সন্তানক লৈ চৰকাৰৰ বৃহৎ পদক্ষেপ কন্যা সন্তানক লৈ এবাৰ চৰকাৰে মুকলি কৰিছে নতুন আঁচনি কন্যা সন্তান জন্ম পালেই চৰকাৰে দিব 2,00,000 টকা প্ৰথমটি কন্যা সন্তান জন্ম পালে চৰকাৰে প্ৰদান কৰিব এই বৃহৎ পৰিমাণৰ ধন দ্বিতীয়গৰাকী কন্যা সন্তান জন্ম পালে চৰকাৰে দিব 1,00,000 টকা বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে পৰিয়াল পৰিকল্পনা আঁচনিৰ অধীনত এই বৃহৎ আঁচনিলৈ আহিছে হিমাচল চৰকাৰে কন্যা ব্ৰণ হত্যা ৰোধ আৰু পৰিয়াল পৰিকল্পনাৰ বাবে এই আঁচনি হিমাচল প্ৰদেশ চৰকাৰৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখে ঘোষণা কৰে এই আঁচনিৰ চৰকাৰৰ বৃহৎ আঁচনিৰ ঘোষণা কন্যা সন্তানক লৈ হিমাচল প্ৰদেশৰ চৰকাৰৰ বৃহৎ পদক্ষেপ কন্যা সন্তান জন্ম পালেই চৰকাৰে দিব 2,00,000 টকা প্ৰথমটি কন্যা সন্তান জন্ম পালে চৰকাৰে প্ৰদান কৰিব এই বৃহৎ পৰিমাণৰ ধন দ্বিতীয়গৰাকী কন্যা সন্তান জন্ম পালে চৰকাৰে দিব 1,00,000 টকা হিমাচল প্ৰদেশ চৰকাৰৰ এই বৃহৎ পদক্ষেপ দিবলৈছে এটা পলিটিকেল বিগ ব্ৰেকিং নিউজ ইণ্ডিয়া টিভি চি এন এক্সৰ সমীক্ষাত দেশত আকৌ মোদী চৰকাৰ অসমত বিজেপিয়ে পাব 12খন আসন 2024ৰ লোকসভা নিৰ্বাচনত পুনৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী 2024ৰ লোকসভা নিৰ্বাচনক লৈ ইণ্ডিয়া টিভি চি এন এক্সে জাৰি কৰিলে সমীক্ষা 2024ত পুনৰ হ'ব বিজেপিৰ নেতৃত্বত এন ডি এৰ চৰকাৰ সমীক্ষাৰ মতে এন ডি এক দিয়া হৈছে 318খন আসন ইণ্ডিয়াক দিয়া হৈছে 175খন আসন সমীক্ষাত পুনৰ দেশত বিজেপি চৰকাৰ অন্যান্যক দিয়া হৈছে 50খনকৈ আসন ইণ্ডিয়া টিভিৰ সমীক্ষাত ওলাইছে এই তথ্য সমীক্ষাত অসম বিজেপিৰ বাবে ভাল খবৰ কিয়নো অসমত বিজেপিয়ে পাব 12খনকৈ আসন অসমত বিজেপিক দিয়া হৈছে 12খন আসন কংগ্ৰেছক দিয়া হৈছে মাত্ৰ 1খন আসন অসমত ইণ্ডিয়া টিভি চি এন এক্সৰ সমীক্ষাত এই তথ্য 42% ভোট পাব ভাৰতীয় জনতা পাৰ্টীয়ে 2024ৰ লোকসভা নিৰ্বাচনক লৈ ইণ্ডিয়া টিভি চি এন এক্সে জাৰি কৰিলে এই সমীক্ষা 2024ৰ পুনৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী পুনৰ হ'ব বিজেপিৰ চৰকাৰ সমীক্ষাৰ মতে এন ডি এ পাব 318খন আসন 2024ৰ লোকসভা নিৰ্বাচনত দিবলৈছো পৰৱৰ্তী খবৰ বিজেপিৰ চৰকাৰৰ বাবে ওলাই আহিল শ শ মুছলমান লোক অমৃত কলহ যাত্ৰালৈ শ শ মুছলমানৰ শোভাযাত্ৰা দেখা পোৱা গৈছে বিজেপিৰ বাবে শ শ মুছলমান ৰাজপথত হাতে হাতে অমৃত কলহ লৈ ৰাজপথৰে শোভাযাত্ৰা মুছলমান মহিলাৰ খণ্ড উন্নয়ন বিষয়া চালে হেদায়তে উল্লাহ আহমেদৰ উপস্থিতিত অমৃত কলহ যাত্ৰা মোৰ মাটি মোৰ তেজ শ্লোগানেৰে ৰাজপথত এইসকল মহিলাই ওলাই আহিল বিজেপিৰ বাবে অমৃত কলহ লৈ আনন্দিত হৈ পৰে মুছলমান মহিলা তাৰে দৃশ্যাংশ দেখাইছোঁ হিন্দু মুছলমান জাতি বৰ্ণ নিৰ্বিশেষে ওলাই আহিল শ শ লোক ধুবুৰী জিলাৰ দক্ষিণ শালমাৰাৰ ৰাভাটাৰীত এই অমৃত কলহ যাত্ৰাৰ বাবে শোভাযাত্ৰা